Hello everyone, good afternoon. Ki khobor? Akha koru apnar sokolre bhale ase. To etia ami Kamakhyar pra goi asu eta jegale. Kot goi asu dekhile gom pabo. Aru thumbnail to sake sai gom paise. To aru amar vlog to adha adha ke disu, duta part kori disu. Bol eneke dile bahut digolia hoi jay. To bolok sun ja. Aru e je dekhise, ekhon hoise dipor bil. Aru etu hoise Guwahati airport tu aru ami ahisu DECATHLON ne aru ekhon ajarat ase Guwahati et sob khelor hamogri paa jay bolok sun saung ki ki pai etia saunge mo first time ahisu to saung sun bolok apnalku mu logot sai lok তো বিরাট ডাঙর হয় বহুত ধুনীয়া ধুনীয়া কালেকশন আছে আর ইয়াত সৰু বাচ্চাও আছে সবরে আছে আর বিশেষকে খেলৰ বেছিকে পোৱা যায় মই কৈছো স্পৰ্টছ বেছিকে পোৱা যায় আর আপোনালোক আহিব পাৰে যদি নাই হয় ইমানে বটা মারিছে মোর ফ্রক পুরি যাওজন করিছে এইটো খেলিছে পুরা মানে ডাঙৰ হয় নহয় পুখুৰীও শেষ কৰিব নোৱাৰি মানে ইমান ডাঙৰ আৰু আমাৰ টিখৰক চকচোন য'তে আহে তাতে কামত লাগি যায় আৰু এইবোৰ চব খেলৰ বস্তু হয় মানে চাইকেল আছে মানে চব বস্তুৱে পোৱা যায় খেলৰ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে হেল্ল' এভৰিৱান কামাখ্যাৰ পৰা আহি আমি ইয়ালে আহিলো তো ইয়াত অলপ চলপ শ্বপিং কৰিলো আৰু আমাৰ এই কান্দিছে বেগটো কান্দিব নাপায়গিলে তারপর যাম আমি কত যাম নেক্সট নেক্সট কত যাম নেক্সট কত যাম মই নাজানো মোৰ মুখখন দেখি লাগিছে চাগে বহুত ভাগৰি যোৱা মই বহুত বেছি ভাগৰি গৈছোঁ আটকি পৰা পৰা ঘূৰি আছোঁ আৰু
হেতে গৈ আছোঁ আমি ফেন্সি কিবা কাপোৰ লয় বোলে বাই তো চাওঁচোন কি লয় দেখাম আপোনালোকক বলক এইবোৰ মা কাৰণে চাইছে কিন্তু মোৰ একদম পচন্দ নাই হোৱা তাই চাইছে আৰু তাই পচন্দ হ'লে ল'ব আৰু মই আহি গ'লো পেণ্ট ল'বলৈ মোৰ কাৰণে আৰু তাৰপাছত একদম আহি গ'লো আমি জু কিন্তু ছেটাৰডে আছিলে কাৰণে জুখন বন্ধ আছিলে তো কাইলৈ ঘৰ যোৱাৰ আগত সোমাই যাম বুলি কৈছে তো নাজানো আৰু কি হ'ব বন্ধ তো আজিলৈ ভিডিওটো ইমানেই আছিলে বাই এভৰিওৱান আকৌ এটা নতুন ব্লগৰ সৈতে সোনকালে লগ পাম তো যদি ভিডিঅ' চাই ভাল লাগে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই